ওয়েলকাম টু টেক আসাম প্রো। বন্ধুসকল, আজি মই আপোনালোকক দেখুৱাম আমি কম্পিউটাৰ হোৱা নোলোৱাকৈ কেনেকৈ আমাৰ এণ্ড্ৰইড ফোনত এপ বা এপ্লিকেশ্যন বনাব পাৰিম। বন্ধুসকল, এতিয়া আৰু পলম নকৰোঁ, এতিয়া আমি মেইন কামলৈ যাম। বন্ধুসকল, টেক আসাম পৰলৈ আৰু এবাৰ স্বাগতম জনাইছোঁ। এতিয়া আমাৰ এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব। মই ক্ৰোম ব্ৰাউজাৰ ইউজ কৰিম। মই ডেস্কটপ মোডত দিম। এয়া মই ডেস্কটপ মোডত দিলোঁ। এতিয়া আমাৰ চাৰ্চ কৰিব লাগিব www.appsgeyser.com। এয়া চাৰ্চ কৰাৰ পিছত আমাৰ এটা নতুন পেজ খোল খাব। সেইটোত সেই নতুন পেজৰ পৰা আমি এয়া চাওক, নতুন পেজটো আহি গৈছে। এতিয়া আমি যিহেতু নতুন আহিছোঁ এইটো পেজত, গতিকে আমাৰ লগ ইন কৰিব লাগিব বা ৰেজিষ্টাৰ কৰিব লাগিব। আমি এতিয়া ৰেজিষ্টাৰ কৰি ল'ম। আপোনালোকে ফেচবুক বা জিমেইল একাউণ্টছ দি লগ ইন কৰিব পাৰিব। মই জিমেইল একাউণ্টছ দি লগ ইন কৰিম। এয়া মই জিমেইল একাউণ্টছত ক্লিক কৰিলোঁ। এতিয়া মই জিমেইল একাউণ্ট ছিলেক্ট কৰিম। ছিলেক্ট কৰাৰ পিছত মোৰ লগ ইন হৈ যাব। মোৰ লগ ইন হৈ গৈছে ইতিমধ্যে। বন্ধুসকল, এয়া চাই আছে, এতিয়া নতুন এটা পেজ আহিছে। মই নতুন পেজটো ভালকৈ দেখুৱাই দিবলৈ চেষ্টা কৰিম, তলৰ ফালে যাবলৈ চেষ্টা কৰিম। আপোনালোকে চাই আছে বন্ধুসকল, এতিয়া আমি ক্ৰিয়েট এপত ক্লিক কৰিম, কিয়নো এতিয়া আমি এটা নতুন এপছ বনাম। এয়া মই ক্লিক কৰিলোঁ আৰু এটা নতুন পেজ খোল খাইছে। এয়া চাবলৈ পাৰিছে পপুলাৰ মানে পপুলাৰ যিবিলাক আমি ইউজ কৰি থাকোঁ ছফ্টৱেৰ, এপছ, মেছেঞ্জাৰ, ৱেবছাইট, ব্ৰাউজাৰ আৰু ইত্যাদি সকলো ধৰণৰ এপছ কিন্তু আমি ইয়াতে বনাব পাৰিম। আপোনালোকে চাই আছে ইয়াতে কি কি বনাব পাৰি, আৰু বহুতো আছে, মই সেইবিলাক নেদেখুৱাওঁ। আজি মই অলপমান মই যিটো আৰু মই এটাহে এপছ বনাই দেখুৱাম। আপোনালোকে কিন্তু আৰু বহুতো এপছ বনাব পাৰিব, কাৰণ এতিয়া সময় নাই বেছি, সেইকাৰণে মই এটা এপছে বনাই দেখুৱাম। মই আজি দেখুৱাম ইউটিউব, মোৰ ইউটিউব চেনেলৰ এটা এপছ বনাম। মই এতিয়া ইউটিউবত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এটা নতুন পেজ খোল খাব, তাৰ পৰাই আমি এপছটো বনাম। এয়া দেখিবলৈ পাইছে এটা নতুন পেজ আহিছে। এতিয়া আমি নেক্সটত ক্লিক কৰিলে আৰু এটা নতুন পেজ খোল খাব। এতিয়া মই নেক্সটত ক্লিক কৰিম। এয়া দেখা পাইছে আৰু এটা নতুন পেজ আহিছে, ইণ্টাৰ চেনেল URL ৱাৰনেম। মই মোৰ চেনেলৰ লিংকটো দিলোঁ তাতে। দিয়াৰ পিছত নেক্সটত ক্লিক কৰিলোঁ। এতিয়া আমাৰ এপছটোৰ নাম দিব লাগিব। মই মোৰ চেনেলৰ নাম দিম টেক আসাম প্ৰ। এতিয়া নেক্সটত ক্লিক কৰিব লাগিব। নেক্সটত ক্লিক কৰাৰ পিছত এয়া চাওক, এপছটোৰ বিষয়ে কিবাকিবি লিখিব লাগিব ডিছক্ৰিপশ্যন। মই পেষ্ট কৰি দিম, মই আগতে লিখি ৰাখিছোঁ। এতিয়া মই নেক্সটত ক্লিক কৰিলে অলৰেডি আৰু এটা পেজ আহিছে। এতিয়া কিন্তু মই মোৰ এপৰ মানে আইকনটো চেঞ্জ কৰিব পাৰিম। মই সেইটোৱে চেঞ্জ কৰিম। মই এতিয়া ফাইললৈ যাব লাগিব। ফাইললৈ যোৱাৰ পিছত মই যিটো ফটো দিম সেইটো মানে এপছৰ সন্মুখত আইকন হৈ থাকিব, সেইটোৱে আমি দেখা পাম এপছত। মই এতিয়া টাইগাৰৰ ফটোটো দিম। মই এনেই দিলোঁ, আপোনালোকে যিটো আছে সেইটো দিব পাৰে। মই আপোনালোকক দেখুৱাবলৈ সেইটো দিছোঁ। এতিয়া ফটোটো আপলোড হৈ আছে, এয়া চাবলৈ পাৰিছে। ফটোটো অলৰেডি আপলোড হৈছে। এতিয়া আমি ছিলেক্ট কৰিব লাগিব কোনখিনি আমি এপছৰ সন্মুখত চাবলৈ বিচাৰোঁ। এতিয়া মই ছাবমিট কৰিম। ছাবমিট কৰাৰ পিছত হৈ যাব। এতিয়া আমাৰ নেক্সটত ক্লিক কৰিব লাগিব। নেক্সটত ক্লিক কৰিলে আৰু এটা নতুন পেজ খোল খাব। হয়, এতিয়া আমি কেৰেক্টত ক্লিক কৰিব লাগিব। তাৰপিছত আমাৰ এপছৰ কাম শেষে হ'ব প্ৰায়। আমি এতিয়া কেৰেক্টত ক্লিক কৰিম। এয়া চাওক, এতিয়া কিন্তু আমাৰ এপছৰ কাম শেষ।
এতে আমি ডাউনলোড কৰিব পাৰিম, ইয়াৰ পৰা মনিটাইজেশ্যন কৰিব পাৰিম আৰু পাব্লিচিট কৰিব পাৰিম, বহুতো কিবা কিবি কৰিব পাৰিম, সকলো কৰিব পাৰিম। এতিয়া এপছটো সম্পূৰ্ণকৈ আমি কৰিব পাৰিছোঁনে নাই, ইডিটো কৰিব পাৰিম, সেইফালে আছে ইডিট, বহুতো আছে। আপোনালোকে যদি কিবা এপছত ভুল হৈ থাকে তেতিয়াহ'লে ইডিট কৰি ল'ব পাৰিব ইয়াৰ পৰা। মই এতিয়া এপছটো নটিফিকেশ্যনটো গুচাই দিলোঁ, এতিয়া দেখিবলৈ পাইছে আমি প্লে' ষ্ট'ৰত পাব্লিছ কৰিব পাৰিম, জইন চেনেলত পাব্লিছ কৰিব পাৰিম আৰু বহুতো কিবা কিবি কৰিব পাৰিম, এমাজনত পাব্লিছ কৰিব পাৰিম। এতিয়া আমি সেইটো নকৰোঁ, এতিয়া আমি ডাউনলোড কৰি চাম আমাৰ এপছটো কেনেকুৱা হৈছে। এতিয়া মই ডাউনলোড কৰিবলৈ চেষ্টা কৰিম আৰু মই তলৰ ফালে যাবলৈ চেষ্টা কৰিম। এতিয়া ডাউনলোড কৰি আমি ইনষ্টল কৰি চাম আমাৰ এপছটো হৈছেনে নাই। মই বেছি ভিতৰত ছেটিং কৰা নাই, আপোনালোকে ছেটিং কৰি ল'ব, কিয়নো এতিয়া সময় বেছি নাই, সেইকাৰণে মই ছেটিং কৰা নাই, আপোনালোকে ছেটিং কৰি ল'ব। মই পিছত নহয় এটা ভিডিঅ' বনাই দেখুৱাই দিম। ইয়াত চাওক মোৰ এপছ 100% হৈ গৈছে, এতিয়া ডাউনলোড কৰিলে আমি ইনষ্টল কৰিব পাৰিম। এপ ইজ ৰেডি, মানে সম্পূৰ্ণ হৈ গৈছে। এতিয়া আমি ডাউনলোড কৰিম এপছটো, মই কৰম বজাৰত ছিলেক্ট কৰিম, ছিলেক্ট কৰাৰ পিছত ডাউনলোড হৈ যাব। এতিয়া মই অ'কেত ক্লিক কৰিম, অ'কেত ক্লিক কৰাৰ পিছত ডাউনলোডিং হ'ব, মোৰ ডাউনলোডিং হৈ গৈছে, হৈ আছে, মই চেক কৰি চাম। ইয়াৰ চাওক হৈ আছে, ডাউনলোড হোৱাৰ পিছত আমি এপছটো ইনষ্টল কৰি চাম আমাৰ ভিতৰত কি আহিছে না, কি আহিছে নাহিছে গোটেইখিনি চাম আমি। এতিয়া মই এপছটো অ'পেন কৰিম, ইনষ্টল কৰিব লাগিব। এতিয়া ইনষ্টল কৰোঁতে অলপমান সময় লাগিব, আপোনালোকে ধৈৰ্য ধৰি অলপমান থাকিব। এতিয়া ইনষ্টল হৈ আছে, এপছ ইনষ্টল হৈ গৈছে। এতিয়া মই অ'পেন কৰিম এপছটো, অ'পেন, এয়া মই অ'পেন কৰিলোঁ। চাওক এটা আইকন আহিছে, চৰি, চাওক মোৰ চেনেলৰ ভিডিঅ' যিবিলাক মই ভিডিঅ' আপলোড কৰিছোঁ গোটেইকেইটা আহি গৈছে। মই বেছি ভিডিঅ' আপলোড কৰা নাই, 6টামান ভিডিঅ' আপলোড কৰিছোঁ। ইয়াৰ চাওক মই আপলোড কৰা ভিডিঅ'কেইটা দেখা পাইছে আপোনালোকে, কিন্তু বেলেগ কিবা কিবা অহা নাই, কিয়নো মই অকল মোৰ চেনেলৰ লিংকটোহে দিছোঁ, মই এইটো ছেটিং কৰা নাই, মই অকল লিংকটোহে দিছোঁ। ইয়াৰ চাওক আহি গৈছে, এইফালেও আহি গৈছে, মোৰ চেনেলৰ নামটো আহি গৈছে, টেক আছাম প্ৰ, এপছৰ নাম টেক আছাম প্ৰ। বন্ধুসকল, আমি কিন্তু এনেকৈ নতুন নতুন এপছ বনাব পাৰিম, মই মাত্ৰ এটাহে এপছ বনাই দেখুৱালোঁ, কিন্তু আৰু বহুতো ধৰণৰ এপছ বনাব পাৰিম। বন্ধুসকল, যদি মোৰ এই ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদি মোৰ চেনেললৈ নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনত প্ৰেছ কৰিব যাতে মোৰ পৰৱৰ্তী আপডেট আপোনাৰ ওচৰলৈ সোনকালে যাব পাৰে। আজি এইখিনিতে ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক বহুত ধন্যবাদ।